কি আমি ইয়াৰ কব নোৱাৰো কিন্তু কথাটো হল তেওঁ পানিশমেন্ট পোৱাৰ কাৰণে বিভিন্ন পন্থা আছে আজি এই পৰিয়ালটোৱে নিশ্চয় এই কেছটো জুডিশিয়ারি সিস্টেমত আছে কেছটো দিছে কেছ চলি আছে মহিলাজনে কৈছে যে তেওঁ অলৰেডি কেছ দিছে কিন্তু এই এই মানুহগৰাকীৰ আলম লৈ এটা জাতিক অপমান কৰা জাতিক টার্গেট কৰি লোৱাটো এটো কোনোপধ্যে গ্ৰহণযোগ্য নহয় বা আমি কথাখিনি সহ্য নকৰোঁ কাৰণ কথা হল ইয়াত কৈছে যে দে পাল আগৰৱালা সাহু তেওঁলোকৰ দাদাগিৰি পৰি আছে বা দাদাগিৰি নচলিব আমি ক'ব বিচাৰোঁ কি অসমত কি দে পাল সাহু আগৰৱালাৰ কোনো অৱদান নাই নেকি আজি আমাৰ পুলক বেনাৰ্জী তেওঁ বেনাৰ্জী হোৱাৰ কাৰণে কি তেওঁ অসমীয়া নহয় নেকি আজি হেমাংগ বিশ্বাস তেওঁ বিশ্বাস উপাধি হোৱাৰ কাৰণে তেওঁ অসমীয়া নহয় নেকি আজি অমলেন্দু গুহ তেওঁ কি গুহৰ কাৰণে তেওঁ বাঙালী উপাধি হোৱাৰ কাৰণে তেওঁ অসমীয়া নহয় নেকি আজি আটাইতকৈ দুখ লাগিছে আগৰৱালা আজি জ্যোতি প্ৰসাদ আগৰৱালাৰ ইমান অৱদান অসমত অকল তেওঁ উপাধিটো আগ্ৰহৰ কাৰণে কিন্তু অসমীয়া নহয় নেকি গতিকে অন্যায়কাৰী কিন্তু জাতি হ'ব নোৱাৰে এজন ব্যক্তি হ'ব পাৰে ব্যক্তিৰ বিৰুদ্ধে ব্যৱস্থা লওক আইনগত ব্যৱস্থা লওক তাত আমাৰ ক'বলগীয়া একো নাই তো এনেকুৱা অসমবালী যদি কোনোবাই আচৰণ কৰে জাতিক যদি টাৰ্গেট কৰি লোৱা হয় এইটো কেতিয়াও শুভ লক্ষণ হ'ব নোৱাৰে আৰু এটা অসমৰ দৰে য'ত বিভিন্ন ভাষা ভাষী বিভিন্ন ধৰ্মাৱলম্বীৰ মানুহ আছে এটা বৃহত্তৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া চলি আছে সকলো সমাজ একত্ৰিতভাৱে অসমৰ কাম কৰি আছে তেনে সময়ত এই ধৰণৰ বক্তব্য এই ধৰণৰ কাম কাজে মানে সমাজত বিশৃংখলাৰ সৃষ্টি কৰিব চক এওঁ যে জ্যোতিপ্ৰসাদ আগৰৱালাৰ কথা কৈছে বীৰ লাচিত থানা অসমীয়া নহয় প্ৰত্যেক অসমীয়াই জ্যোতিপ্ৰসাদ আগৰৱালাক এজন শ্ৰেষ্ঠ অসমীয়া বুলি কয় আৰু জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীয়ৰী আমাৰ ঘৰলৈ বিয়া হৈছে জয়শ্ৰী চলিহা মোৰ বৰমা হয় হা আপুনি প্ৰথম কথাটো শুনি লওক দেই মই আপোনাক কৈছোঁ আপুনি কৈছে আপুনি আপোনালোক অসমীয়া তেন্তে আপোনাৰ সংগঠনটোৰ নাম কি বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন নেকি সেইটো খোলা কি প্ৰয়োজন আছিলে যদি আপুনি অসমীয়া হয় আপুনি ধন্যবাদ দিয়ক মোৰ মাতৃভাষা বাংলা মই বাংলা মাৰ গৰ্ভত জন্মগ্ৰহণ কৰিছোঁ যিটো মোৰ জন্ম অসমত মই এজন অসমীয়া হিচাপে গৰ্ব কৰোঁ মই অসমীয়া ক'বলৈ চেষ্টা কৰি আছোঁ এই আপোনালোকৰ এই মনোভাৱৰ কাৰণে অসমীয়া খণ্ড খণ্ড হৈছে অৰুণাচল হৈছে নাগালেণ্ড হৈছে কাল্পনিক তেনেকুৱা আপোনালোকৰ এটেক কৰে বাৰ বাৰ অসমত এই আপোনাৰ দৰে মনোবৃত্তি থকা মানুহৰ কাৰণে বুজিছে আপোনালোকে আজি শ্বহীদ সুবুদ বিশ্বাসৰ হতুৱাই আপোনালোকে শ্বহীদ বেদীত গুৰু মাৰিছিলে হত্যা কৰিছিলে ভেটিত গুড় মাৰোতে আপোনালোকৰ বুকু কপাল আছিলে আৰু এটা কথা জানিব কোনোবা মানুহৰ মাটি ইয়াত কোনোবাই দখল কৰিব দিয়া নহ'ব খিলঞ্জীয়াৰ অধিকাৰ ইয়াত থকা ইয়াত দগ্ধ কৰি থকাৰ অসম আমি বনাই আছো আমি কৈছো নেকি দখল কৰিব বনাই আছো দখল কৰিব নালাগে মাটি আৰু জনে কিন্তু কথা হ'ল আপুনি এটা সংগঠন কৰি আছে আমাৰ কথাখিনি আপুনি আপুনি মোক এডভাইচ দিব নালাগে মোক অসমৰ জনগণে এডভাইচ দিব অসমৰ জনগণৰ ওচৰত দায়বদ্ধ ভুল হ'লে অসমৰ জনগণে আমাৰ ওপৰত বিচাৰ কৰিব বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে আমাক বিচাৰ দিছে নহয় ছ'চিয়েল মিডিয়া অলপ খুলি চাওক কি কৈ আছে আমাক বিচাৰ অসমৰ জনগণে দিব আমি বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে আমাক বিচাৰ নালাগে নিবনুৱা যিমানে সপোন দেখুৱাই বিচাৰ আমাক নালাগে সংগঠনৰ নামত লাখ লাখ কোটি কোটি টকা ডাম্পাৰ কেলেংকাৰী অসমৰ জনগণে কব কোনো বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন নেকি নাম নগণ সংগঠন সভাপতিয়ে কৈছে কি আমাৰ বিচাৰ কৰিব লজ্জা নাইকিয়া কেতিয়াবা অসমৰ বাহিৰত গৈ পাইছে নেকি দাৰ্জিলিং গৈছো ছিকিম গৈছো কলকাতা যাব
বিভিন্ন সময়ত বিতর্কৰ সৃষ্টি হৈ আহিছে দেশ জাতি মাটি খিলঞ্জিয়া মানুহৰ কাৰণে যদি মাত মাতিলে মানুহে গুণ্ডা বুলি কয় মই হাজাৰবাৰ এনেকৈ গুণ্ডামী কৰিবলে মই খাজু আছো অসম আৰু অসম দামৰ মাজনীৰ লগত নো কম্প্ৰমাইজ নো কম্প্ৰমাইজ নো কম্প্ৰমাইজ শৃংখল চলিহা আপুনি যেটো কৈছে বিভিন্ন সময়ত আপোনালোকে কয় যে বাহিৰ বহিৰাগত মানুহ ইয়াত আহি ব্যৱসায় কৰি আছে অসমক আধিপত্য বিস্তাৰ কৰিব বিচাৰিছে কিন্তু আমি যদি চাওঁ অসমীয়া মানুহেতো বাহিৰত গৈ কৰিছে দিবকে সেই উদাহৰণ অসমীয়া মানুহে বাহিৰত গৈ কাম কৰিছে অসমীয়া মানুহে বাহিৰত গৈ প্ৰতিষ্ঠা হৈছে কিন্তু কোনো অসমীয়া মানুহে বাহিৰত গৈ সেই অঞ্চলৰ মানুহৰ মাটি বাৰী দখল কৰা নাই অসমীয়াৰ এটো স্বাভিমান আছে অসমীয়াই এনে কাম নকৰে ইয়াত মাটি দখল কৰিব কোনোবা হেৰি পৰা আহিব ৰাজস্থানৰ পৰা আহিব আমি আকোৱালি লওঁ আমাৰ সৰলতাক দুৰ্বলতা বুলি ভাবে কোনোবা বিহাৰৰ পৰা আহি ইয়াত মাটি দখল কৰিব আমাৰ সৰলতাক দুৰ্বলতা বুলি ভাবে কোনোবা পশ্চিমবংগৰ পৰা আহি কৰিব আমি কি হেৰাই যাম আমি শেষ হৈ যাম এনেকে কোনোবাইতো জুৰিব লাগিব সেইকাৰণে বীৰ লাচিত থানা নামৰ এটা সত্তা আগবাঢ়ি আহিছে বীৰ লাচিত থানা কিছুমান সৈনিক ওলাই আহিছে অসমৰ জনগণৰ পক্ষত খিলঞ্জীয়া মানুহৰ পক্ষত থিয় হবলে অনাগত দিনতো থিয় হৈ যাম এওঁ এতিয়া অসমীয়া ভাষা কৈছে তেওঁ বোলে ভূপেন হাজৰিকাৰ জন্মদিন কৰিছে এইটো কেনেকুৱা ভাষা হা সিহঁতে ভাষাটোক অপমান কৰিছে নাই ভূপেন হাজৰিকাৰ জন্মদিন কৰিছে ভূপেন হাজৰিকাৰ জন্মদিন উদযাপন কৰে পালন কৰে জন্মদিন কিন্তু মই এটা কথা একদম স্পষ্টকৈ কৈ দিছোঁ যোনখিনি মানুহে যি মুষ্টিমেয় মানুহে আমাৰ ভাষাটোৰ ওপৰত জাতিটোৰ ওপৰত আক্ৰমণ কৰিব আমি তাৰ প্ৰত্যুত্তৰ কৰিব লাগিব কাৰণ নিজৰ মাজনীক আমি নিজে ৰক্ষা কৰিব লাগিব কোনোবা বেলেগ সংগঠনলৈ আমি চাই থাকিলে নহ'ব আমি নিজৰ মাক নিজৰ মাটিক আমি নিজে ৰক্ষা কৰিব লাগিব শ্বহীদ বেদীত গুৰ মৰাৰ পিছত বেংগলী ফেডাৰেশ্যনৰ লগত আমি কেলৈ কথা পাতিম আৰু বেংগলী ফেডাৰেশ্যন গুৰ মাৰিছিলে নেকি তেতিয়া আপোনালোকে শ্বহীদ বেদীত গুৰ তেতিয়া আপোনালোকে সুবিধ বিশ্বাসক কেলে দুচাত নিদিলে আপুনি অসমত নাছিলে নেকি তেতিয়া আছিল আমি প্ৰতিবাদ কৰিছিলোঁ সুবিধ বিশ্বাসক আছিলে তেতিয়া গম পায় যে বেংগলী ফেডাৰেশ্যন কলাই দিলে কলাই দিলে এতিয়াও যদি সুবিধ বিশ্বাসক কি আছিল হিচাপ লোৱা হ'ব সুবোধ বিশ্বাসক পালে বাকীখিনি কৈ যাওঁ হিচাপ ল কিয় নল'ব হিচাপ কোনে বাধা দিছে হিচাপ ল'বলৈ অঁ আপুনি বাধা দিবও নোৱাৰে প্ৰথম কথাটো আমি বাধা দিবলৈ আগতেই কৈছো তেওঁ ন্যায় কৰিলে আমি তেওঁৰ লগত থাকিম তাৰ সন্মুখত যোন আহি যাওক যিমান চলি আহি যাওক একো কৰিব নোৱাৰে যদি তেওঁ ন্যায় থাকিলেহেঁতেন তো অন্যায় আছে কাৰণে আমি তেওঁৰ প্ৰতিবাদ কৰিছো কাৰণ আমাৰ এই মানৱতাখিনি আছে আমি কেতিয়াও আন জাতিৰ বেয়াটো আমি নিবিচাৰো যদি কৰিছিল তেতিয়া আমি তাৰ কাৰণে তেওঁৰ প্ৰতিবাদ কৰিছিলোঁ আমি কাৰো ভয় কৰা নাই কাৰণ অসম মাতৃক অপমান কৰিব আমি যি অসমত আছো এই মাতৃক অপমান কৰিলে আমি তাৰ বিৰোধিতা কৰিম সি লাগিলে সুবোধ বিশ্বাসে হওক লাগিলে শইকীয়া হাজৰিকাই হওক লাগিলে কোনোবা আলী হুছেইন হওক শ্বহীদৰ তেজক গুৰ মাৰিছে 855 জন শ্বহীদৰ অঁ এই 855 জনৰ মাজত 14 জন হিন্দু বাঙালী আছে এইটোও জানি থওঁ এই 855 জনৰ মাজত 14 জন হিন্দু বাঙালী আছে এইটোও জানি থওঁ এজন বেংগলী হিন্দু আছে এইটোও বেংগলী হিন্দু মুছলমান আপোনালোকে কেলে কৰিছে হিন্দু মুছলিম বুলি যদি কব নালাগে তেতিয়াহলে কিয় মাইনৰিটি মানুহবিলাক যেতিয়া ইয়াত লেবাৰ শ্ৰেণীৰ মানুহবিলাক যায় কোনে অত্যাচাৰ কৰিছে আপোনালোকে তেওঁলোকক সহায় নকৰে কোনে অত্যাচাৰ কৰিছে হেল্ল'